নমস্কার বন্ধু বান্ধৱীসকল, পুৰবিজ ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ৰেচিপিৰ সৈতে। মই আজি চিতল মাছৰ এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। চিতল মাছটো সকলোৱে বনাই খাই পাইছে আৰু বনাব জানে, তথাপিতো আজি মই বনোৱাৰ ষ্টাইলত আপোনালোকক এবাৰ দেখাব লৈছোঁ। যদি মোৰ ৰেচিপিটো চাই ভাল পায় তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব, আৰু কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে মোৰ ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব, কাৰণ মই কেনেদৰে বনাওঁ তেতিয়াহে আপোনালোকে গম পাব। এতিয়া আহক মই ৰেচিপিটো ষ্টাৰ্ট কৰোঁ, আৰু ৰেচিপিটোৰ কাৰণে কি কি মই বস্তু লৈছোঁ তাকে আপোনালোকক দেখাই দিওঁ। এয়া মই চিতল মাছৰ পেটৰ ছাইডৰ লৈছোঁ 4 পিচ, ভালকৈ ধুই মই লৈছোঁ। এতিয়া মই ইয়াত নিমখ হালধি সানি পিনে ফ্ৰাই কৰি ল'ম, আৰু এয়া মই পেষ্ট তৈয়াৰ কৰি লৈছোঁ। আদা, নহৰু, জলকীয়া, সৰিয়হ, পোস্ত দানা, বিলাহী, পিঁয়াজ সকলোখিনি মই একেলগতে মিক্স কৰি লৈছোঁ। আৰু এটা মই ইয়াত আলু, মিডিয়াম চাইজৰ আলু মই এনেকৈ এইটো চাইজত কাটি লৈছোঁ। আপোনালোকে আলুটো ইচ্ছা কৰিলে দিব পাৰে, নিদিলে বনাই অকল এই সৰিয়হৰ লগতো বনাব পাৰে। প্ৰথমে মই নিমখ হালধি সানি মাছখিনি লওঁ, তাৰপাছত এখন কেৰাহী মই ইয়াত গৰম কৰি ৰাখিছোঁ তেলৰ সৈতে, মই তাত ফ্ৰাই কৰি ল'ম। এতিয়া ইয়াত তেল গৰম হৈ আছে, মই গেছটো কমাই লৈছোঁ। ইয়াত মাছ প্ৰথমতে মই 2 পিচ ভাজিম। প্ৰথমতে মই 2 পিচ ফ্ৰাই কৰিছোঁ, কাৰণ মাছৰ পিচটো অলপ ডাঙৰ, কেৰাহীখনো বেছি ডাঙৰ নহয়, গতিকে লাগি ধৰা চান্স থাকে। সেইকাৰণে মই প্ৰথমতে 2 পিচে ফ্ৰাই কৰিছোঁ। সাধাৰণতে চিতল মাছৰ তলৰ পিচটো খাইহে ভাল লাগে, ল'ৰা ছোৱালীও ভাল পায়, ময়ো তলৰ পিচটো খাই ভাল পাওঁ। ওপৰৰ পিচটো ইমানে টাইট থাকে, খাবলৈ বহুত বেয়া, আৰু সেই পিচটো যদি মই ভাতৰ লগত খাওঁ তেতিয়াহ'লে মোৰ ভাত খাইছোঁ যেনে নালাগে, ইমান টাইট টাইট বাচি বাচি খাওঁতে খাওঁতে ভাতৰ মানে টেষ্টটো নাইকিয়া হৈ যায়। গতিকে মই সদায় নিশ্চয় তলৰ পিচটোৱে আনিব কওঁ। এতিয়া মই মাছ 4 পিচ ভালদৰে ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰি হৈ গ'ল, মই ইয়াতে এতিয়া তেলতে আলুকেইটুকুৰা অলপ ৰঙাকৈ ফ্ৰাই কৰিম। নিমখ হালধি একো নিদি এনেকৈ মই অলপ ৰঙাকৈ ফ্ৰাই কৰি ল'ম। আলুখিনি মোৰ ফ্ৰাই কৰি হৈ গ'ল, মই এতিয়া আলুখিনি নমাই ল'ম। এতিয়া মই ইয়াত এটুকুৰা অলপ গোটা মছলা দিম তেলত। তেলটো জোখৰে আছে, লং ইলাচি, দালচেনি আৰু এটুকুৰা ষ্টাৰ দি দিছোঁ, আৰু লগতে কেইটামান মই গোটা জিৰা দি দিছোঁ। গোটা মছলাখিনি নিদিলোঁ হয়, যদি আছে দি দিব, নহ'লেও ইমান জৰুৰী নহয়, দিবই যে লাগিব, আৰু থাকিলে দি দিলে হৈ গ'ল, দিলে অলপ খাবলৈ টেষ্টটো ভাল হয়। এতিয়া মই ইয়াত যিখিনি পিচি ৰাখিছিলোঁ পেষ্ট ইয়াত দি দিম। ভালকৈ এবাৰ লৰাই ল'ম। এতিয়া মিক্সি বাতিটো আৰু খালি অলপ ইয়াতে মছলাখিনি লাগি আছে, অলপ বাকি দিছোঁ। ইয়াত মই এতিয়া জোখমতে হালধি, অলপ ধনিয়া গুড়ি, গেছটো আপোনালোকে চিমৰ ৰাখিব নহ'লে মছলাখিনি জ্বলি যাব, আৰু অলপ কাশ্মীৰ মিৰ্চি দি দিম কালাৰ হ'বৰ কাৰণে। শুকান জলকীয়া দিছিলোঁ মই, গতিকে জলকীয়া গুড়ি নিদিওঁ, অলপ জ্বলা হ'ব কাৰণে, ৰঙা হ'ব কাৰণে মই কাশ্মীৰ মিৰ্চি দি দিছোঁ। মছলাখিনি ভজা হৈ গৈছে, ইয়াৰ পৰা তেল ওলাইছে আৰু ইয়াৰ কেঁচা গোন্ধটো নাইকিয়া হৈছে। এতিয়া মই ইয়াতে অকণমান নিমখ জোখমতে নিমখ দি দিম, আৰু লগতে ভাজি থোৱা আলুখিনি ইয়াতে দি দিম। এতিয়া ভালকৈ আকৌ এবাৰ লৰাই ল'ম। মছলাখিনি আৰু অলপ সময় ভাজিব লাগিব। গেছটো এতিয়া অলপ মই বঢ়াই দিছোঁ। মছলাখিনি ভাজি হৈ গ'ল, এতিয়া মই ইয়াতে পানী দি দিম। পানী মই গৰম পানী দিম, আপোনালোকে পৰাপক্ষত গৰম পানীয়ে দিব, গৰম পানী দিলে তৰকাৰীখন খাবলৈ অলপ বেছি সোৱাদ হয়। গেছ মতে এতিয়া মই ইয়াতে পানী দি দিম।
এতিয়া গেছটো বহাই দিব আৰু এটা উতল হালে বাচ্চা এটা উতল হা পাছতে মাছখিনি তৰকাৰীত মই দিম তৰকাৰীখিনি উতল আহিলে মই ইয়াতে মাছখিনি দি দিছোঁ এতিয়া ঢাকনখন লগাই দুই মিনিটমান সময় মই আকৌ এবাৰ উতলিব দিম মোৰ এয়া চিতল মাছৰ তৰকাৰী ৰেডি হৈ গ'ল মই ইয়াতে এতিয়া অলপ নৰসিংহ পাত দি দিম নৰসিংহ পাতখিনি মোৰ শুকাই থাকিলে একো নাই ইয়াৰ চেণ্টটো আহিলে হ'ল কিন্তু কেঁচাকৈ হ'লে বেছি ভাল যদি আপোনালোকে পাৰে কেঁচাকৈ দিব ধনিয়া দিলে হয় ধনিয়াতকৈ কিন্তু নৰসিংহ পাত যেতিয়া আপোনালোকে দি দিয়ে খাবলৈ বেছি টেষ্ট হয় গতিকে মোৰ ৰেচিপিটো এবাৰ আপোনালোকে ট্ৰাই কৰি চাব আৰু কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ থাকিল এতিয়ালৈ আহোঁ বাই বাই।